আখৰি পিন্ধি পিনি মই হাতত পিন্ধাইছো কেনে ভিতৰৰ শুকান কাপোৰে জোকাৰি লৈ জোকাৰি দিয়া হেল্ল' গাইজ, গুড মৰ্ণিং। তো ৱেলকাম টু মাই চেনেল নাই ডু টু ফান। তো আজি আমি এতিয়া ওলাম, প্ৰথমে আমি পাঁচটো বনাব লাগিব। তো মই অলৰেডি ৰেডি হৈ ল'লোঁ, বাকী দুজন আছে এতিয়া ভিডিঅ' চাই আছে। ঐ গ'ল ওলা, আমাৰ এইটো হোটেলৰ ৰুম আছিল, আপোনাৰ ইয়াৰে বাহিৰৰ ভিউ অকণমান দেখাই দিওঁ। Not trying to be cool, just trying to be in this. Tell me how you do. Can you feel where the wind is? Can you feel it through all of the windows inside this room? Cause I wanna touch you, baby. Oh, bye bye MG Mark, bye bye Gangtok. Main kaam ami pass to diba lage. এতিয়া টাইম 10টা বাজি গ'ল, তো ঠাণ্ডা আছে ইয়াতে অলপ। ইয়াতে ট্ৰেফিক ৰুলছ সকলোৱে মানে, তাতে অভাৰটেক কৰা চিষ্টেম নাই। ইয়াতে গাড়ী যিমান জাম লাগিলেও ইয়াতে গাড়ীৰ পিছত গাড়ী লাগি থাকে, কোনো অভাৰটেক কৰি পাৰ হৈ নাযায়। কিন্তু আপুনি যদি বাইক লৈ আহে, বাইক মাজে মাজে যাব পাৰে। বাইকৰ কাৰণে এইটো এক্সকিউজ আছে। ইয়াৰ পৰা আপোনাৰ ৰাইট চাইডে নাথুলা 53, চংম 35, মনগন 68, লাচুং 123, আমকো জানা হে ভাই মনগন। জিরো পইণ্ট ইয়াতে এইটো অফিচ, ইয়াতে পাৰ্কিং কৰাই লৈ পাঁচটো বনাই লওঁ। গুৰুডুমা জানা চা ইমান গান মানে ডকুমেণ্টছ, এইটো মোৰ এই ডকুমেণ্টছটো মই ৰেডি কৰি লৈছোঁ। ডকুমেণ্টছটো মানে নিজে আহিলে আপুনি ইয়াতে নহয়, মানে কি থ্ৰু ট্ৰেভেল এজেঞ্চি যাব লাগিব। ট্ৰেভেল এজেঞ্চিৰ থ্ৰুৰে গ'লে তাৰমানে পাছটো বনাই দিয়ে। এদিন আগত ডকুমেণ্টছটো ছাবমিট কৰিব লাগে, তেতিয়া পাছবিলাক নেক্সট ডে দি দিয়ে। তো আমি ইয়াতে পাছপোৰ্টৰ কাৰণে এপ্লাই কৰিলোঁ, ডকুমেণ্টছবিলাক জমা দি দিলোঁ গোটেই। কালি মৰ্ণিং ইয়াৰ পৰা পাছ লৈ আমি ওলাই দিম। পাছটো আপুনি নিজে গৈ অফিচত বনাব পাৰিব, কিন্তু ইয়াতে এটা অপশ্যন আছে যে ট্ৰেভেল এজেঞ্চি থ্ৰুৰে পাছটো বনাব লাগিব। তাতে ডকুমেণ্টছবিলাক জমা দিলে হ'ল, বেলেগ একো প্ৰব্লেম নাই। ডকুমেণ্টছ লাগিব মই কৈ দিছোঁ। আপোনাৰ গাড়ীৰ বাইক লৈ আহিলে বাইকৰ আৰ চিখন লাগিল, ইঞ্চুৰেঞ্চ লাগিল, পলিউশ্যন লাগিল, আৰু আপোনাৰ লাইচেঞ্চ কপিটো লাগিল। তাৰপিছত নেক্সট আপোনাৰ ভোটাৰ আইডি কাৰ্ড লাগিব, আৰু ফটো লাগিব দুকপি। এইখিনি দিলে হ'ল, আপুনি জেৰক্স দুটা তিনিটামানকৈ কৰি আনিব, য'ত য'ত যোৱা হয় সেই হিচাপত মানে জেৰক্সটো লয়। কি পাছটোত আপুনি কৈ দিলে হ'ল ক'ত ক'ত যাব। আপুনি নাথুলা যাব, বাবা মন্দিৰ, চাংগু লেক, তাৰপিছত জিৰ' পইণ্ট, এইফালে আপোনাৰ আছে আৰু কি থাকিল, লাচেন, লাচুং, য'ত য'ত যায় আৰু গোটেইখিনি ডিটেইলছ তাতে কৈ দিলে হ'ল, সিহঁতে সেই হিচাপত পাছটো বনাই দিয়ে। আজি এপ্লাই কৰি দিলোঁ আমি, তো অহাকালি আমি পাছটো পাই যাম। তো আপোনালোকে চাই থাকক ভিডিঅ'টো, গম পাব নেক্সট অহাকালি আৰু ক'লৈ যাওঁ। যদি ভিডিঅ'টো ভাল লাগিছে তাৰ লাইক এটা কৰি দিব, চেনেলটো মোৰ ছাবস্ক্রাইব কৰি ল'ব। পলিউশ্যন নাই ইয়াতে,
হৰণ নাই, আপুনি ইমান টাইম ভিডিঅ'টো চাই গমেই পাইছে চাগে ইয়াতে কোনো হৰণ নাই, ছিগনেল চবে ফলো কৰে, ট্ৰেফিক ৰুল চবে ফলো কৰে, ইয়াত হিলছ এৰিয়া কিন্তু ইয়াতে গাড়ীবোৰ ইমান ধুনীয়াকৈ পাৰ্ক কৰে, একো প্ৰব্লেম নহয়, জাম নহয়, সেইটো হ'ল আপোনাৰ এম জি মাৰ্গ মোৰ লেফ্ট ছাইডে ওপৰৰ ফালে। এতিয়া আমি হোটেলত গৈ বেগ চেক থৈ আকৌ ওলাই আহিম ফুৰিব। Thank you. আইচক্ৰীম হৈ আছে, ঠাণ্ডা জেগাত ঠাণ্ডা চফটি চকলেট ভেনিলা আৰু ভেনিলা চকলেট মিক্স বাটাৰ স্কচ নেকি কিয়া বাটাৰ স্কচ দে দিয়ে দিয়ক ছিকিম আকে গেংটক মে ৰেখে আগৰ আইচক্ৰীম নেকি খায়া তো কিয় খায়া এ মেৰা আ গা আইচক্ৰীম মে কিয় হে ফ্লেভাৰ মিক্স ভেনিলা চকলেট ভেনিলা আৰু চকলেট মিক্স গেংটক মেইন চিটিটো এম জি মাৰ্গ ইয়াতে আপুনি গাড়ী লৈ আহিব নোৱাৰে এতিয়া অকণ খোজকাঢ়ি কিনে আহিব পাৰিব এইবিলাক বনোৱাৰ কাৰণে বেঞ্চ বনাই দিছে ধুনীয়া ধুনীয়া টাইম পাছ কৰিব পাৰিব আহিব ফুৰিব পাৰিব মাৰ্কেটো আছে বজাৰ কৰিব পাৰিব ইয়াতে এটা মহাত্মা গান্ধীৰ ষ্টেচু আছে এইটো দেখাই দি আছোঁ মই এইটো হ'ল বাপুজী কা ষ্টেচু এইখনে হ'লে আমি মাৰ্ক ভাল বস্তু এটা আপোনাৰ ধৰা দিয়া ইয়াতে আছে আপোনাৰ টুৰিষ্ট ইনফৰমেশ্যন চেণ্টাৰ আপুনি যদি আহিছে টুৰিষ্ট বাহিৰৰ পৰাতো কিবা নাজানিলে ইয়াতে আহি কিনে সুধি ল'ব পাৰোঁ ইয়াতে গোটেইখিনি ইনফৰমেশ্যন পাব এইখিনি আৰু এম জি মাৰ্ক গেংটক লাল বজাৰ দেখালোঁ এম জি মাৰ্ক দেখালোঁ তো চাই থাকক মোৰ ভিডিঅ'বিলাক কেনেকুৱা লাগে জনাব কমেণ্ট কৰি আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ৰাইড উইথ টু ফান বাই বাই গাইছ।